2024 মডেল 24000 কিলোমিটার চলিছে অনলি 24000 চলিছে আৰু প্ৰাইস ৰাখিছো আমি 69000 ওকে গাড়ীখন অলপ লেতৰা হৈছে এইটো ইগনোৰ কৰিব আপোনালোকে তো গাড়ীখনৰ কন্ডিশন এনে ধুনীয়া আছে ইঞ্জিন কন্ডিশন কিবা তো টায়াৰটো চেঞ্জ কৰিব না টায়াৰটো চেঞ্জ কৰি দিম টায়াৰটো চেঞ্জ কৰি দিম ওকে তো এইখন যদি 20-30 মান দিয়ে ওলাব আৰামত ওলাই যাব 20-30 ওলাই যাব তো নেক্সট আছে এন্ট্ৰক তিনিখন আৰু আছে এন্ট্ৰক এখন 2023 লাষ্টৰ হয় এখনৰ প্ৰাইস ৰাখিছো আমি 69000 69 তো এই মডেল বিলাক আমি অলমোস্ট সেম প্ৰাইসে ৰাখিছো এখনো 2023 ৰে মডেল হয় এখনো 69000 আমি প্রাইস রাখিছো সেম প্রাইস সেম কন্ডিশন ওকে ব্ল্যাক পেইন্ট রানিং হয় এভারেজ এনেকুৱা 15000 20000 এনেকুৱা রানিং আছে ওকে তো নেক্সট এখন খুব ধুনিয়া কন্ডিশন আছে গাড়ীখন দে BS4 হয় এখন 2018 মডেল হয় কিন্তু গাড়ীৰ কন্ডিশন ইঞ্জিন সিল আছে এটো মোৰ ফালৰ পৰা আপোনাক গ্যাৰান্টি কলো গাড়ীখন ভাল পাব আপোনালোকে আৰু কম বাজেটত পাব অনলি 85000 দিব আৰু লৈ গলে হল এখন 85400 BS4 মডেল হয় তো চাও রিফাইন্যান্স তো নহয় চাগে রিফাইন্যান্স নহব এখন ক্যাশত লব লাগিব ক্যাশত আপোনালোকে ললে মই আৰু কিবা এটা নেগোশিয়েট কৰাই আৰু নেগোশিয়েবল কৰিম ট্ৰান্সফাৰ ইন্স্যুরেন্স গোটেখিনি কৰাই দিম মই ওকে খালি 60 মান লাগে ওকে নেক্সট একদম পুৰা ডিমান্ডত থকা গাড়ী 390 পাবলে একদম খুব ৰেয়াৰ আৰু ভাল কন্ডিশনত মই পোৱা নাছিল কাৰণে হান আছিল কিন্তু দুখন পাইছো আৰু আমাৰ এখন আহি আছে হোৱাইট কালাৰৰ ডিউক 390 অলৰেডি দুখন আছে ষ্টকত তো এইখন 2023 মডেল হয় একদম ধুনিয়া কন্ডিশনত আছে জেনটো জানে আপোনালোকে 23 লাষ্টতে বন্ধ হৈছিল আৰু এখনৰ প্ৰাইস কিছো আমি 2,46,000 2,46,000 চাও গাড়ী কন্ডিশন চালে আপোনালোকে গম পাব একদম ধুনিয়া কন্ডিশন ৰানিং কিমান মান হৈছে এটা ৰানিং এখন তোমাৰ 25 ৰ ওপৰতে আছে 25 ৰ ওপৰত 25000 ৰ ওপৰত আছে নেক্সট আৰু এখন ধুনিয়া নেক্সট এখন হোৱাইট কালাৰৰ 2022 ৰ মডেল হয় আৰু এখনৰ প্ৰাইস কিছো আমি 2,18,000 টকা 2,18,000 তো হেল্ল গাইস কি খবৰ সকলোৰে আশা কৰো সকলো ভালে আছে আৰু আজি নতুন এটা ভিডিও মাজল আপোনালোক সকলোকে স্বাগতম জনাইছো তো গাইস আজি ইউনিটি মোটৰছত আহিছো মানে নতুন ষ্টক আহিছে তো গোটেইখিনি আপোনালোকক ধুনিয়াকে দেখুৱাম তো ইবেকে আছে চিন্তু ভাই তো ভাই কেনে খবৰ নমস্কাৰ আছো ভালে ওকে তুমি ভালে আছা একদম ধুনিয়া তো যদি কোনোবা নতুন কাস্টমাৰ আহিব বিচাৰে তো প্ৰথমতে লোকেশনটো জনাই দিও লোকেশনটো হল আমাৰ বকো তুৰুকপাৰা এজ ইউজুৱেল আপোনালোকে গমে পায় আপোনালোকে যদি গোৱালপাৰা ফালৰ পৰা আহে তেতিয়া হলে আমাৰ বকো টাউনটো ক্ৰছ কৰিলে পাই যাব ওকে আমাৰ ডিলাৰৰ অপজিটত এখন নৱোদয় হাই স্কুল আছে দেখাই দিব পাৰা আৰু যদি ইফালে তোমাৰ আকচিয়া ফালৰ পৰা আহে গুৱাহাটী সাইডৰ পৰা যদি আহে তেতিয়া হলে আকচিয়া ক্ৰছ কৰিলে পাই যাব ডিলাৰটো নোপোৱাৰ আগতে এটা ইণ্ডিয়ান অইলৰ পেট্ৰল পাম্প আছে আৰু বাকি গুগল মেপত লোকেশন দিয়াই আছে ফোন নম্বৰ আমাৰ স্ক্ৰিনত আছে আপোনালোকে ফোন কৰি আমাৰ লগত যোগাযোগ কৰিব পাৰে একদম সিম্পল হয় গুগল মেপত আপোনালোকে ইউনিটি মোটৰ লাগি আছে গাড়ী ওলাই থাকে তাৰ উপৰি মই ফাইনান্সৰ কথাটো কৈ দিও ফাইনান্স আমাৰ বৰ্তমান গোৱালপাৰা ডিস্ট্ৰিক্ট আৰু আপোনাৰ কামৰূপ ৰুৰেল কামৰূপ মেট্ৰ এইটা ডিস্ট্ৰিক্টে হৈ আছে বাকি যদি কোনোবা বেলেগ ডিস্ট্ৰিক্টৰ পৰা ফোন কৰে মোক যোগাযোগ কৰিব যদি হয় মই ফাইনান্সটো কৰাই দিম ওকে কিন্তু মানে বাকিখিনি ইমান ইজিলি নহয় তথাপি আপোনালোকে যোগাযোগ কৰিব সিভিল স্কোৰ যদি ভাল থাকে মই চেষ্টা কৰি চাব পাৰিম তো গাইস ধুনিয়া ষ্টক আছে আজি আপোনালোকে যদি বিচাৰে ডিউক 390 জেন 2 তো চাব পাৰে এইগিলা দুখন ষ্টকত আছে তো এখন আছে হোৱাইট এখন আছে ব্লেক তাৰ পিছত ইবেকে যদি হান্টাৰ বিচাৰে তো হান্টাৰৰ 4খন আছে এনএছও ধুনিয়া ষ্টক আছে ডমিনাৰ আছে তাৰ পিছত ইবেকে 250 ডমিনাৰ তাৰ পিছত R15 V4 V3 গোটেইখিনি আছে গোটেইখিনি আপোনালোক দেখুৱাম ধুনিয়াকে আৰু তাৰ আগতে মই এটা কথা কৈ দিও আজি যিবিলাক আমি প্ৰাইস কম সেইবিলাক অলমোস্ট ফিক্স প্ৰাইস হয় তথাপি আপোনালোকে ক্যাশ পাৰচেজ কৰিলে আমি কিবা এটা নেগোশিয়েট কৰিম আৰু আমাৰ ডকুমেন্ট চাৰ্জটো যদি আপোনালোকে ফাইনান্স কৰে তেতিয়াহে আমাৰ চাৰ্জটো লোৱা হয় ইন কেছ আপুনি যদি ক্যাশত লয় তেতিয়াহলে ডকুমেন্ট চাৰ্জ 1 টকা আপোনালোকে দিব নালাগে আৰু তাৰ উপৰি আপোনালোকে 2 মাহৰ ইঞ্জিন ওয়াৰেন্টি আমাৰ ফালৰ পৰা পাই যাব গোটেই গাড়ীতে সব গাড়ীতে যিকোনো গাড়ীতে খালি এবাৰ 40000 হ'ব আৰু গাড়ীখনৰ প্ৰাইস 40000 ওপৰ যিবিলাক গাড়ী আছে সেইবিলাক আপোনালোকে 2 মাহৰ ইঞ্জিন ওয়াৰেন্টি আমাৰ ফালৰ পৰা পাই যাব বৰ্তমান কিবা অফাৰ চলি আছে অফাৰ মানে কি ইটো মই কম্পালসৰি কৰি দিছো এতিয়া 500 ৰ পেট্ৰল আৰু হেলমেট এটা প্ৰত্যেকখন গাড়ীতে যিকোনো গাড়ী ললে 20000 টকাৰ গাড়ী ললে 20000 টকাৰ গাড়ী ললে পাব ওকে তো গাইস যিকোনো এখন গাড়ী লও আপোনালোকে 20000 লয় 18000 লয় 10000 লয় তো আপোনালোকে এটা হেলমেট পাব আৰু লগতে ধুনিয়াকে 500 ৰ পেট্ৰল পাই যাব তো আমি বেছি দেৰি নকৰি ধুনিয়াকে গাড়ীবিলাক দেখুৱাব চেষ্টা কৰো তো ধুনিয়াকে আপোনালোকে ভিডিওটো স্কিপ নকৰাকে চাই থাকক তো গাইস আজি ভিডিও আমাৰ প্ৰথম গাড়ী হল এপ্ৰিলিয়া 160 তো চাব পাৰে এপ্ৰিলিয়া 160 এছআৰ 2024 ৰ মডেল 24000 কিলোমিটাৰ চলিছে অনলি 24000 চলিছে আৰু প্ৰাইস ৰাখিছো আমি 69000 ওকে গাড়ীখন অলপ লেতৰা হৈছে এইটো ইগনোৰ কৰিব আপোনালোকে তো গাড়ীখনৰ কন্ডিশন এনে ধুনিয়া আছে ইঞ্জিন কন্ডিশন কিবা তো টায়াৰটো চেঞ্জ কৰিব না টায়াৰটো চেঞ্জ কৰি দিম টায়াৰটো চেঞ্জ কৰি দিম ওকে তো এইখন যদি 20-30 মান দিয়ে ওলাব আৰামত ওলাই যাব 20-30 ওলাই যাব তো নেক্সট আছে এন্ট্ৰক তিনিখন আৰু আছে এন্ট্ৰক এখন 2023 লাষ্টৰ হয় এখনৰ প্ৰাইস ৰাখিছো আমি 69000 69 তো এই মডেল বিলাক আমি অলমোস্ট সেম প্ৰাইসে ৰাখিছো
এখনৰ 2023 ৰে মডেল হয় এখনৰ 69000 আমি প্রাইস ৰাখিছো সেম প্রাইস সেম কন্ডিশন সেম প্রাইস সেম কন্ডিশন ওকে ব্ল্যাক পেইন্ট রানিং হয় এভারেজ এনেকুৱা 15000 20000 এনেকুৱা ৰানিং আছে ওকে আৰু এখনৰ 4 এডিশনৰ হয় এখনৰ আমি সেম প্রাইসে ৰাখিছো 69000 আহিব ওকে তো এগুলা 20 15 নহয় আজিকালি এন্ড্ৰক অলপমান ডাউন পেমেন্টটো বাঢ়িছে 25 মান আপোনালোকে লৈ আহিব 25 মান 25000 মান লৈ আহিব ওকে তো নেক্সট এখন মাইলেজ থকা গাড়ী সুপাৰ স্প্লেন্ডাৰ নেক্সট সুপাৰ স্প্লেন্ডাৰ যদি কোনোবা কমত বিচাৰি আছে হয় প্রাইস ৰাখিছো এখনৰ আমি 44000 অনলি 44000 21 ৰ মডেল হয় যদি আপোনালোক কম দামত মানে অলপ মাইলেজ থকা ভাল গাড়ী এখন বিচাৰি আছে তো চাব পাৰে এখন একদম ধুনীয়া কন্ডিশন আছে তো নেক্সট এখন আছে ডিউক 250 BS4 ক্যাশ পারচেজ কৰিব লাগিব 99000 আহিব প্রাইস 99000 তো চাওক টায়াৰ কন্ডিশন চাই লওক আপোনালোকে ক্যাশ পারচেজ কৰিব লাগিব 99000 আহিব তো চাওক গাড়ী কন্ডিশন চাই লওক আপোনালোকে তো নেক্সট এখন খুব ধুনীয়া কন্ডিশন আছে গাড়ীখন দেই BS4 হয় এখন 2018 ৰ মডেল হয় কিন্তু গাড়ীৰ কন্ডিশন ইঞ্জিন সিল আছে এটো মোৰ ফালৰ পৰা আপোনাক গ্যাৰান্টি কলো গাড়ীখন ভাল পাব আপোনালোকে আৰু কম বাজেটত পাব অনলি 85000 দিব আৰু লৈ গলে হল এখন 400 BS4 মডেল হয় তো চাওক ৰিফাইনেন্সটো নহয় চাগে ৰিফাইনেন্স নহব এখন ক্যাশত ল'ব লাগিব ক্যাশত আপোনালোকে ল'লে মই আৰু কিবা এটা নেগোশিয়েট কৰাই আৰু নেগোশিয়েবল কৰিম ট্ৰান্সফাৰ ইনস্যুৰেন্স গোটেখিনি কৰাই দিম মই ওকে খালি গাড়ীখন লেতেৰা হৈ আছে ওয়াশিং কৰোৱা নাই আপোনালোকে আহিলে নিট এণ্ড ক্লিনে পাব গাড়ীখন 2018 চনৰ ABS মডেলৰ আপোনালোকে যদি ডমিনাৰ 400 বিচাৰিছে একদম কম দামত পাব আপোনালোকে অনলি 85000 আহাৰ পিছত কিবা এটা আৰু কমাই দিম মই আৰু কাগজ পাতি গোটেখিনি ইনক্লুডিং আছে চাওক গাড়ী কন্ডিশন চাই লওক টায়াৰ চাই আপোনালোক দেখা দিছো চাওক একদম ধুনীয়া ইঞ্জিন কন্ডিশন মেইন কথা 18 গাড়ী ইঞ্জিন সিল আছে আৰু ইঞ্জিন ওয়াৰেন্টিও পাব এইখনত কিমান দিন এক মাহ 2 মাহ পাব 2 মাহ পাব ওকে P4 এখন আছে নেক্সট P4 এখন 128000 আহিব 128000 2022 ৰ মডেল হয় ওকে নেক্সট এখন P3S 2024 ৰ মডেল 19000 কিলোমিটাৰ ৰানিং হৈছে আৰু এইখনৰ প্রাইস ৰাখিছো আমি 135000 135 মানে 45 বা 50 ডাউন পেমেন্ট কৰিলে ওলাই যাব ওকে নেক্সট 2024 ৰ E20 মডেলৰ পালসাৰ 150 চলিছে 16000 কিলোমিটাৰ আৰু এইখনৰ প্রাইস ৰাখিছো আমি 88 2024 ৰ মডেল হয় তো নেক্সট আৰু অলপ কোনবা কম বাজেটত বিচাৰি আছে 2020 ৰ মডেল হয় পালসাৰ 150 ডুৱেল ডিস্ক আৰু ডুৱেল ABS আছে প্রাইস ৰাখিছো এইখনৰ 55000 তো চাওক কন্ডিশন চাই লওক আপোনালোকে অনলি 55 ত আপোনাৰ ৰিফাইনেন্স হ'ব এখন ৰিফাইনেন্স নহব বাকি হৈ যাব এখন ৰিফাইনেন্স নহব ওকে তো নেক্সট এখন আছে হান্টাৰ নেক্সট হান্টাৰ 4খন আছে এখন 2022 ৰ মডেল হয় আৰু খুব ধুনীয়া কন্ডিশনত আছে প্রাইস ৰাখিছো এইখনৰ আমি 146000 তো ৰানিং কিমান মান হৈছে এটা ৰানিং এখন 15000 মান আছে ওকে নেক্সট এখন 2024 ৰ হয় এখনৰ প্রাইস ৰাখিছো আমি 149000 149 ওকে নেক্সট এখনৰ 2024 ৰ হয় সেম প্রাইস ৰাখিছো 124000 সরি 149000 নেক্সট এখন তোমাৰ 2025 ৰ হয় 13000 কিলোমিটাৰ চলিছে প্রাইস ৰাখিছো এখনৰ 159000 ওকে হান্টাৰ যদি লব হয় কিমান মান দিব লাগিব হান্টাৰ ললে 60 মান লইব লাগিব 60 মান লইব ওকে নেক্সট একদম পুৰা ডিমান্ডত থকা গাড়ী 390 পাবলে একদম খুব ৰেয়াৰ আৰু ভাল কন্ডিশনত মই পোৱা নাছিল মানে হা নাছিলে কিন্তু দুখন পাইছো আৰু আমাৰ এখন আহি আছে হোৱাইট কালাৰৰ ডিউক 390 অলৰেডি দুখন আছে ষ্টকত তো এখন 2023 ৰ মডেল হয় একদম ধুনীয়া কন্ডিশনত আছে জেনটো জানে আপোনালোকে 23 লাষ্টতে বন্ধ হৈছিলে আৰু এইখনৰ প্রাইস কিছো আমি 246000 246,000 চাও গাড়ী কন্ডিশন চালে আপোনালোকে গম পাব একদম ধুনীয়া কন্ডিশন ৰানিং কিমান মান হৈছে এটা ৰানিং এখন তোমাৰ 25 ৰ ওপৰতে আছে 25 ৰ ওপৰত 25000 ৰ ওপৰত আছে নেক্সট আৰু এখন ধুনীয়া নেক্সট এখন হোৱাইট কালাৰৰ 2022 ৰ মডেল হয় আৰু এইখনৰ প্রাইস কিছো আমি 2,18,000 টকা 2,18,000 ধুনীয়া কন্ডিশন আছে এপলো আলফা টায়াৰ লগোৱা আছে দুখনো ধুনীয়া কন্ডিশন আছে ইঞ্জিন ওয়াৰেন্টি 2 মাহৰ পাই যাব আমাৰ ফলৰ পৰা ওকে আৰু সাৰ্ভিসিং আমি গোটেই দুখনৰে ক্লিয়াৰ কৰি থৈছে আপোনালোকে জাস্ট আহিলে হল ফাইনান্সত লৈ কেছত লৈ ডিসকাস কৰি লৈ যাব পাৰিব অনলি তেল ভৰা আৰু চলাই যাওক ওকে তো নেক্সট আছে ডমিনাৰ 250 ডমিনাৰ 250 2023 ৰ মডেল হয় প্রাইস ৰাখিছো এইখনৰ 1,46,000 1,46 তো চাও নেক্সট এখনৰ 2023 ৰে হয় মাত্ৰ 12000 কিলোমিটাৰ চলিছে এখনৰ প্রাইস ৰাখিছো আমি 1,51,000 ওকে তো নেক্সট আছে NS160 নেক্সট এখন NS160 দেখাবলৈ গৈ আছো ইমান ধুনীয়া মেইনটেইন কৰিছে মানে কাস্টমাৰে আপুনি চাব পাৰে ভিডিওতে দেখিলে গম পাব একদম ওয়েল মেইনটেইন কোনোবা যদি এখন 160 NS লম বুলি ভাবি আছে ৰেড কালাৰত তো এখন ল'ব পাৰে প্রাইস ৰাখিছো আমি 76,000
76000 কিমান 22 গাড়ী 22 লাষ্টৰ হয় 22 লাষ্টৰ চাব পাৰে কিন্তু মেইনটেনেন্স মানে একদম ফুল মেইনটেইন গাড়ী হয় ৰানিং কিমান মান আছে 29000 চলিছে কিন্তু বহুত ধুনীয়া আছে আপোনালোকে একদম নতুন গাড়ী চলোৱাৰ নিচিনাই পাব ওকে নেক্সট এইখন নেক্সট এখন 1,26,000 আহিব ইউজি মডেলৰ NS 200 2024 মডেল হয় 2024 ইউজি মডেলৰ 200 তো আপোনালোকে চাব পাৰে একদম ধুনীয়া কন্ডিশন তো এইখন ডিফাৰেন্স ক'লে 50 45 50,000 দিলে ওলাই যাব তো নেক্সট এইখন নেক্সট NS 200 এখন অলপ লেতেৰা হৈ আছে কিন্তু গাড়ী কন্ডিশন ইখনো বহুত ধুনীয়া হৈ আছে টায়াৰ দুটা ব্ৰেণ্ড নিউ আছে ৰানিং 29000 আছে আৰু ইখনৰ প্ৰাইস ৰাখিছো আমি 95000 ওকে ডিফাৰেন্স ক'লে 35 40 মান দিলে ওলাব 35 40 দিলে ওলাই যাব ওকে তো চাওক ইঞ্জিন পুৰা খোলা নাই পুৰা সিল ইঞ্জিন আছে তো টায়াৰ কন্ডিশন চাই লওক আপোনালোকে তো চাওক একদম ধুনীয়া ফাৰ্ষ্ট ওনাৰ গাড়ী ফাৰ্ষ্ট ওনাৰ হয় ওকে তো নেক্সট আছে এইবাগে FZ এটো কালাৰ জানে বহুত ডিমান্ডেড কালাৰ হয় FZ ৰ FZ ভাৰ্জন 3 2024 ৰ মডেল হয় প্ৰাইস ৰাখিছো এখনৰ আমি 95,000 ওকে ৰেড কালাৰখন নেক্সট ৰেড কালাৰ অলপ যদি কোনোবা কম বাজেটত লাগে 2022 ৰ মডেল হয় 76000 আহিব 76000 ওকে পালসাৰ 125 পালসাৰ 125 2023 ৰ মডেল হয় আৰু এখানে প্ৰাইস ৰাখিছো আমি 68000 ওকে নেক্সট আৰু এখন আছে 150 2024 ৰ সেম প্রাইস আহিব আগৰখনৰ নিচিনা 14000 চলিছে এখন এখানে প্রাইস ৰাখিছো আমি 88 ওকে MT15 আছে এবা নেক্সট MT15 2023 মডেল হয় প্রাইস ৰাখিছো এখনৰ 1,36,000 ওকে নেক্সট N160 2024 ৰ মডেল হয় 99000 আহিব 12000 কিলোমিটাৰ চলিছে অনলি 12000 ৰানিং হয় তোমাৰে N160 বিচাৰিছে চাব পাৰে তো ৰিভেন্স ক'লে 35 মান দিলে ওলাব তো নেক্সট আছে এখন বুলেট তো বুলেট 350 আগতো এখন দেখাইছিল 99000 প্রাইস আছিল আৰু এখনত মই আৰু কমাই দিম অলপ 95000 দি দিম 95 তো 4000 টকা আৰু ডিসকাউন্ট চাও তো এখন 45 মান দিলে ওলাব না 20000 টকা দিলে ওলাই দিম 20000 দিলে ওলাব ওকে ডিও এখন আছে ডিও এখন 110 সিসিৰ হয় ডিও 110 সিসি 2022 ৰ মডেল হয় এখনৰ প্ৰাইস ৰাখিছো আমি 56 ওকে নেক্সট এখন 2024 ৰ আগষ্ট মান্থৰ হয় এখনৰ প্ৰাইস ৰাখিছো আমি 72000 ডিও 125 নেক্সট এখন 2023 ৰ এন্ড্ৰ প্ৰাইস ৰাখিছো এখন 69000 ওকে তো গাইস আজি ভিডিওত যিখিনি গাড়ী আছে আপোনালোকক ধুনীয়াকৈ ডিটেইলছত দেখুৱাব চেষ্টা কৰিলো কিবা যদি ৰৈ গৈছে আপোনালোকে ধুনীয়াকৈ কমেন্ট কৰি জনাব আৰু স্ক্ৰিনত নাম্বাৰ লাগি আছে দাদা তো তাত গৈ না ধুনীয়াকৈ সুধিব পাৰিব তো এটা ইয়াৰ বাহিৰে যদি আৰু বেলেগ গাড়ী বিচাৰে কাস্টমাৰে পাব নিশ্চয় ডিউক 250 BS6 ৰ আছে আমাৰ তাত अवेलेबल ওকে আৰু ডমিনাৰ 400 ইউজি মডেলৰ এখন আছে ওকে জাগাৰ কাৰণে দেখাব পাৰা না আপোনালোকে আমাৰ লগত যোগাযোগ কৰিলে হ'ল ওকে তো গাইস আৰু যদি মানে বেলেগ গাড়ী লাগে আপোনালোকে ধুনীয়াকৈ যোগাযোগ কৰিব আপোনালোক গোটেইখিনি পাই যাব যিমানখিনি মানে লাগে গোটেইখিনি আপোনালোকক নিয়াৰ কাৰণে চেষ্টা কৰিব তো আজিলৈ এইখিনিয়ে তো নেক্সট এটা ভিডিও আপোনালোকক সোনকালে লগ পাইছো তো তেতিয়ালৈকে বাই বাই নেক্সট ডমিনাৰ আছে এখন আপোনাৰ 2021 ৰ ডমিনাৰ BS6 প্ৰাইচিং লিখিছো অনলি 1,27,000 1,27,000 হয় ওকে নেক্সট মিনিমাম দিবি 50000 টকা লগত লৈ আহক 50 দিলে ওলাব এইখন 22 মডেল হয় ডমিনাৰ 250 প্ৰাইচিং লিখিছো 1,30,000 টকা 1,30,000 ওকে নেক্সট এইখন 21 ৰ হয় AS01ET3123 ডমিনাৰ 250 BS6 আছে প্ৰাইচিং লিখিছো 1,23,000 টকা 1,23,000 ওকে 45 মান দিলে ওলাব 50 মান আহিব আপোনাৰ 50 মান আহিব ওকে তো নেক্সট এইখন ডমিনাৰ 400 হয় 2020 ৰ গাড়ী ওকে প্ৰাইচিং লিখিছো 1,15,000 টকা 1,15,000 ওকে ডিসকাউন্ট দি থকা আছে জলদি জলদি আহক ওকে